চকু যেটো আমি কেৰা চকু বুলি কওঁ, ধৰক এটা চকু চিধা হৈ আছে আৰু এটা চকু ভিজুৱেল এক্সিছত নাই, অলপ ভিতৰৰ ফালে নাইবা বাহিৰৰ ফালে ডেভিয়েট হৈ আছে, এইটোক আমি কেৰা চকু বুলি কওঁ। কেতিয়াবা দুইটা চকুৰে এলাইনমেণ্টটো নষ্ট হৈ যায়। এই যে কেৰা চকু, এইটো বেমাৰ, এইটো বেমাৰী হয়, বেমাৰী চকু হয়। আৰু যিটো চকু কেৰা হয়, এই চকুটোৰ বহুত ক্ষেত্ৰত দৃষ্টিশক্তিটো নাথাকিব পাৰে। কেৰা চকু এটা বিচ্যুতি, এই কেৰা চকুটো ভাল কৰিব পাৰে, দৃষ্টিশক্তিটো ৰাখিব পাৰে, আনকি অপাৰেশ্যনৰ জৰিয়তে চকু চিধা কৰি কস্মেটিক ইম্প্ৰুভমেণ্টো কৰিব পাৰে। তো কেৰা চকু এটা ষ্টিগমা নহয়, এইটো আজিৰ দিনত, আজিকালিৰ দিনত ডিটেকশ্যন কৰি পেলাই কি কাৰণে চকুটো কেৰা হৈছে, কি কাৰণে স্কুইণ্ট হৈছে, এইটো ওলাব পৰা যায়। আৰু উপযুক্ত চিকিৎসাৰ দ্বাৰা চকুৰ কস্মেটিক ইম্প্ৰুভমেণ্ট আৰু দৃষ্টিশক্তিটো ঘূৰাই দিব পৰা যায়।